হেল্ল' গাইজ, আপোনালোক কেনে আছে বাৰু? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। মই বহুত কেইদিন হৈছে, মানে 3-4 দিনটো হৈছে ভিডিঅ' দিবকৈ পৰা নাই। মানে সময় ইমান নাটনি হৈছে, সময়ৰ অভাৱত ভিডিঅ' এডিট কৰিব পৰা নাই, দিব পৰা নাই। ফাইনেলি আজি আপোনালোকৰ ওচৰলৈ এটা ভিডিঅ' লৈ আহিছোঁ। আৰু মোৰ পিছপিনে দেখিছেনে গেটখন কিমান ধুনীয়া লাগিছে বাৰু? ৰ'ব কৈ আছোঁ, মই ক'ত আছোঁ, কি কৰি আছোঁ সকলোখিনি ক'ম। আৰু এইকেইদিন ইমান বেছি বৰষুণ দি আছিলে দিনে ৰাতিয়ে, গতিকে ক'ৰবাত ফুৰিব যাম বুলি যাব পৰা নাছিলোঁ। ফাইনেলি আজি যিহেতু ৰ'দ দিছে, মানে আজি বৃহস্পতিবাৰ, ভিডিঅ'টো বাৰু আপোনালোকে কালি পাব। যি কি নহওক লেটকৈ হ'লে আপোনালোকলৈ এটা ভিডিঅ' লৈ আহিছোঁ। আৰু ক'ত আছোঁ, কি কৰি আছোঁ সকলোখিনি কথা ক'ম। বলক ভিডিঅ'টো মাজলৈ যাওঁ আৰু সম্পূৰ্ণ ভিডিঅ'টো চাব আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যে আজি ভিডিঅ'টো আপোনালোকৰ কেনে লাগিল। বলক এতিয়া ভিডিঅ'টো মাজলৈ যাওঁ আৰু ক'ত আছোঁ, কি কৰোঁ দেখাই থাকিম। যদিহে আপোনালোকে অহা নাই, মোৰ ভিডিঅ'টোৰ যোগেদি গম পালে আপোনালোকেও আহিব পাৰিব। এতিয়া আপোনালোকক মই বেক কেমেৰা কৰি দেখাই দিছোঁ ক'ত আছোঁ, কি কৰি আছোঁ। ধৰিব পাৰিছেনে বাৰু ক'ত আছোঁ? এই জেগাখিনি মানে সন্ধিয়া সময়টো ইমান ধুনীয়া লাগে। সকলো ল'ৰা ছোৱালী ইয়াতে ফুটবল, বেডমিণ্টন, ক্ৰিকেট, মানে বহুত কিবাকিবি খেল খেলি থাকে। চাইকেল চলাব আহে, কোনোবাই গাড়ী শিকিব আহে। দুদিনমানতো ময়ো আমাৰ কাৰখন শিকিব আহিছিলোঁ। পিছে হাজবেণ্ডক সময় নহয় আহিলে থাকিবলৈ কেইবাদিন, সেইকাৰণে মোৰ শিকাই নহ'ল। এদিন দুদিন আহিছিলোঁ, তাৰপিছত আৰু অহা নহ'ল। আৰু দেখিছেনে আকাশখনো ইমান ধুনীয়া লাগিছে সন্ধিয়া সময়ত। আৰু আপোনালোকে ধৰিব পাৰিছেনে মই ক'ত আছোঁ? যিসকল মৰিগাঁও বাসিন্দা হয় তেওঁলোকেতো নিশ্চয় ধৰিব পাৰিছে চাগে জেগাখিনি দেখি ক'ত আছোঁ মই। আৰু যিসকল মৰিগাঁও বাসিন্দা নহয় তেওঁলোকে চিনি নাপাবও পাৰে, সেইটো বাৰু ডাঙৰ কথা নহয়। চিনি নাপালে মই কৈ দিম বাৰু ক'ত আছোঁ। আচলতে মই আছোঁ গান্ধী ফিল্ডত, আৰু গান্ধী ফিল্ডত আহিছে মেলা। তো মেলা চাবলৈ আহিছোঁ। এইকেইদিন আহিম বুলি আহিবই পৰা নাছিলোঁ। আহিম বুলি আহিব পৰা নাছিলোঁ। একচুৱেলি বৰষুণ পৰি আছিলে যিহেতু ৰাতিয়ে দিনে, সেইকাৰণে আহিবও মন নাযায়। বোকা পানী ইমান বেছি, আৰু বৰষুণ পৰিলে মানুহৰ সমাগমটো যিহেতু কম হয়, গতিকে মেলা চাবলৈ বুলি ক'লে মানুহ যেতিয়া বেছি থাকে তেতিয়াহে মেলা চাই ভাল লাগে, বা চকৰিত উঠা বুলি ক'লে। আৰু গান্ধী ফিল্ডখন সঁচাকৈ খুব ধুনীয়া, কাৰণ ইমান ডাঙৰ আৰু ইমান বেছি স্পেচ আছে। যি মেলাই নহওক, লাগিলে অধিৱেশন হওক, বাণিজ্য মেলা হওক, বা খেলা ধূলা, মৰ্ণিং ৱাক কৰাৰ কাৰণে, গাড়ী শিকাৰ কাৰণে, চব পিনৰ পৰাই সুবিধাজনক হয়। সেইকাৰণে গান্ধী ফিল্ডখন সঁচাকৈ ভাল লাগে। আৰু ইয়াতে ল'ৰা ছোৱালীবোৰে সন্ধিয়া সময়ত ইমান ধুনীয়াকৈ চাইকেল চলাই থাকে, ফুটবল খেলি থাকে, ক্ৰিকেট খেলি থাকে, কেৰাটী প্ৰেক্টিছ কৰি থাকে, কম্ফু প্ৰেক্টিছ কৰে, বহুত কিবাকিবি। গতিকে সকলো পিনৰ পৰা মৰিগাঁও গান্ধী ফিল্ডখন পৰা খুব বেছি সুবিধা হয়। এতিয়া বলকচোন ভিতৰলৈ যাওঁ। কিনো নতুনত্ব আহিছে মই চোৱাৰ লগতে আপোনালোককো দেখাম। আপোনালোক যিসকল আহিছে তেওঁলোকেতো গমেই পাইছে, আৰু ভাল কথা। আৰু যিসকলে গম পোৱা নাই মেলা আহিছে বুলি, যিহেতু আজিৰ বাৰ ৰ'দ দিছে, আপোনালোকে আহিব পাৰিব দেই। বলকচোন তাৰ আগতে মই আপোনালোকক দেখাওঁ কিনো আহিছে। আৰু ময়ে ফাৰ্ষ্ট টাইম আহিছোঁ, সকলোৱে মুখত শুনি আছোঁ বহুত কিবাকিবি নতুনত্ব আহিছে। বলক গতিকে ভিতৰলৈ যাওঁ আৰু কি নতুনত্ব আহিছে মই চোৱাৰ লগতে আপোনালোককো দেখাবলৈ চেষ্টা কৰিম, যিমানখিনি পাৰোঁ মোৰ পিনৰ পৰা, যিমানখিনি পচিবল হয়। এতিয়া বলক ভিতৰলৈ যাওঁ। গেটৰ পৰা এণ্ট্ৰি কৰোঁতে লগতে গেটখনৰ লগতে এইখন ডাঙৰকৈ হোটেল আছে। আপোনালোকে পইচা বেছিকৈ লৈ আহিব দেই, খাব পাৰিব ইয়াতে। যদিহে ল'ৰা ছোৱালী লগত লৈ আহে তেনেহ'লেতো পইচা আনিবই লাগিব, কাৰণ দেখিলে খাওঁতো কৰিবই। আৰু এইপিনে কাপোৰ কানি, গহনা পাতি বহুত কিবাকিবি আছে। ইফালে চোনপাপৰি আহিছে। আৰু সঁচাকৈ নতুনত্ব কিছুমান আহিছে, নোহোৱা নহয়। আগতে যিবোৰ জোলনা অহা নাছিলে, যিবোৰ চকৰি অহা নাছিলে, এইবাৰ অকণমান হ'লেও নতুনত্ব আহিছে। একচুৱেলি এইখন হৈছে, এইটো বাৰু আগতো অহা দেখিছোঁ সৰু ল'ৰা ছোৱালী উঠাৰ কাৰণে। এইটো চকৰি আগতো আহিছে, এইটোও আগতো আহিছে, যোনটো চুচৰি আহে, নাম বাৰু নাজানো ভালকৈ। আৰু এইটো ঘোঁৰাটো অকণমান নতুন আহিছে যেন লাগিছে, কাৰণ আগত মেলা আহোঁতে দেখা নাছিলোঁ। এয়া মাছৰ চকৰি। আৰু এইটো চাইডে আছে আচাৰৰ দোকান, মণিহাৰী দোকান। আৰু এইখন দেখিছেনে, বিশেষকৈ মই এটা নতুন বস্তু এটা দেখাওঁ আপোনালোকক দেই। ৰ'ব দেখাই আছোঁ, ধৈৰ্য ধৰক। খুব বেছি ধুনীয়া লাগিছে একচুৱেলি। আৰু সন্ধিয়া টাইমটো যিহেতু ইমান কেইদিনৰ পিছত ৰ'দ দিছে, সন্ধিয়া টাইমত আজি ওলাই আহোঁতে মনটো সঁচাকৈ খুব বেছি ভাল লাগিছে। আৰু এইখন ট্ৰেইনখন হৈছে সৰু ল'ৰা ছোৱালী উঠাৰ কাৰণে, সৰু ল'ৰা ছোৱালী ট্ৰেইন হয়। কিন্তু আগৰ পিনে ডাঙৰ মানুহ উঠাৰ কাৰণেও আছে, কিন্তু ৰখক অলপ মই দেখাই আছোঁ।
এতিয়া এইখন মই এবাৰ ফাৰ্ষ্ট অহা দেখিছোঁ, এই নাও জুলনাখন যে নাও বুলি কয় নে কি বুলি কয় নাজানো বাৰু। এইখনত মই আগতে একলেণ্ডত উঠিছিলোঁ। একলেণ্ডত যেতিয়া গৈছিলোঁ 3বাৰ গৈছোঁ মই একলেণ্ডত। একলেণ্ডত যাওঁতে যিমানবোৰ চকৰি আছে ভিতৰত মই সকলোতে উঠিছোঁ। মোৰ চকৰিত উঠি খুব বেছি ভাল লাগে, অলপো ভয় নালাগে, কিন্তু মোৰ হাজবেণ্ডে বহুত বেছি ভয় কৰে। এবাৰ এই নাওখনত উঠি দুইটাই ওপৰত হাজবেণ্ডে যি চিঞৰিবলৈ লৈছে, গতিকে তেওঁ নুঠে, তেওঁ তলতে থাকে, আমাকহে উঠিব দিয়ে। যোৱাবাৰ যেতিয়া আহিছিলে মেলা গান্ধী ভৱনত, তেতিয়া মই আৰু মোৰ ভাগিনজনী এই যে ডাঙৰ চকৰিটো ঘূৰি আছে তাতো উঠিছিলোঁ, 2বাৰমান উঠিছোঁ। আৰু প্ৰতিটো চকৰিৰ টিকেট ৰেটটো হৈছে 70 পৰা 80 ভিতৰত আছে, 100 বাৰু নাই। যি কি নহওক তথাপিও এটা দুটাতহে উঠিম, গোটেইবোৰতো উঠিব মনো নাযায় আৰু ইমান পইচা খৰচ হ'ব। গতিকে এবাৰ উঠা 2বাৰ উঠা কি একেই হয়। একলেণ্ডত যাওঁতে খুব হেঁপাহ পলুৱাই উঠিছোঁ মানে। গতিকে এই নাওখনত উঠি কিন্তু এনেই কিন্তু ভয় লাগে যেতিয়া ওপৰলৈ যায়, কিন্তু ভালো লাগে। মৰিগাঁৱত যিমানবাৰ মেলা হৈছে আগতে মই প্ৰতিবাৰতে চাব আহিছোঁ, এই নাওখন কিন্তু অহা দেখা নাছিলোঁ, ফাৰ্ষ্ট দেখিছোঁ এইবাৰ। মই নেদেখিবও পাৰোঁ, আপোনালোকে যদি আগতে দেখিছিলে কমেণ্ট কৰি জনাব দেই। আৰু মই প্ৰতিটো বস্তুৰ মানে প্ৰতিটো চকৰিৰ নাম পাৰফেক্টকৈ নাজানিবও পাৰোঁ, যদিহে ভুল হয় ক্ষমা কৰি দিব, কিন্তু বেয়াকৈ কমেণ্ট নকৰিব। যদি কমেণ্ট কৰিবচোন, মই কিন্তু ফাৰ্ষ্ট দেখিছোঁ দেই। ফাৰ্ষ্ট মানে উঠিছোঁ বাৰু একলেণ্ডত, কিন্তু এই মৰিগাঁও মেলাত ফাৰ্ষ্ট আহিছে, সেইটো কথা কৈছোঁ আৰু। তো মোৰ খুব বেছি ভাল লাগিছে মেলা চাবলৈ আহি। আপোনালোকেও আহিব দেই যদিহে আহিব মন আছে, যিহেতু এতিয়া ৰ'দ দিছে। এতিয়া মই ভাবিছোঁ বেক কেমেৰা কৰি মই আপোনালোকক দেখাই দিওঁ যে মই কোনটো চকৰিত উঠিবলৈ গৈ আছোঁ। আৰু মোৰ পিছ চাইডে যোনটো চকৰি আছে, মানে নাওখন যে জুলি থকা নাওখন, সেই নাওখনত উঠিব যাম। এইখন বাৰু নাও নে চৰাই মই গম পোৱা নাই, একজেক্ট নামটো নাজানো। যি কি নহওক তাৰ প্ৰাইচটো আছে 70 ৰুপিজ, মানে টিকেটৰ ৰেটটো 70 ৰুপিজ আছে। এতিয়া মই যাম তাত উঠিবলৈ। তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক, নিশ্চয় আপোনালোকৰ ভাল লাগিব। আৰু এইখন হৈছে ডাঙৰ মানুহ উঠা ট্ৰেইনখন। অলপ আগতেতো আপোনালোকক দেখুৱালোৱে সৰু ল'ৰা ছোৱালী উঠা ট্ৰেইনখন, কিন্তু এইখন ডাঙৰ মানুহ উঠা ট্ৰেইনখন। ট্ৰেইন বুলিও কৈছোঁ বাৰু, যিহেতু একজেক্ট চকৰিবোৰৰ নাম নাজানো, গতিকে ট্ৰেইন বুলিয়ে কৈছোঁ। যদি ভুল হয় আপোনালোকে ক্ষমা কৰিব দেই। আপোনালোক যিসকলে জানে আৰু যোনে যি বুলি কয়, সেইটো বাৰু মই একজেক্ট নামটো নাজানো যিহেতু, সেইকাৰণে ট্ৰেইন বুলি কৈছোঁ। আপোনালোকে ভিডিঅ'টোত আকৌ মোক ভুল নধৰিব, যদিও ভুল হয় শুধৰাই দিব, কিন্তু বেয়াকৈ কমেণ্ট নকৰিব, সেইটো কথা। নজনা বস্তুটো শিকাই দিব লাগে, কিন্তু বেয়াকৈ ক'ব নালাগে, সেইটো কথা। আৰু এইপিনে দেখিছেনে এইখন যে কি বুলি কয় বাৰু, কমেণ্টত ক'বচোন আপোনালোকে। এই যে অলপকৈ ওপৰলৈ যে চকৰিটো দাং খাই গৈ থাকে, মানে ড্ৰপ দি দাং খাই গৈ থাকে, এইখন মানে কি বুলি কয় মই নাজানো। আগৰবাৰ কিন্তু উঠিছিলোঁ আমি, কিন্তু ভয় লাগে, বেকা হৈ যায় যেতিয়া স্পীড ঘূৰি, একদম বেকা হৈ যায়গৈ, এঢলীয়া হৈ যায়গৈ, তো বহুত বেছি ভয় লাগে। আৰু এইটো ডাঙৰ চকৰিটো আহিছে, এই ডাঙৰ চকৰিটোতো মই যোৱাবাৰ উঠিছিলোঁ, মোৰ কিন্তু একেবাৰে ভয় লগা নাছিল, খুব বেছি ভাল লাগে। ভাগিনজনী আৰু মই উঠিছিলোঁ, এবাৰ নহয় 2বাৰকৈ উঠিছোঁ, খুব বেছি ভাল লাগে। মোৰ মিষ্টাৰে কিন্তু তলত ৰখি চাই আছিলে, নাই মই উঠিব নাযাওঁ, মোৰ বোলে ভয় লাগে, কিন্তু আমি কিন্তু উঠিলোঁ 2বাৰকৈ, খুব বেছি ভাল লাগিছিলে। আৰু এইখন যে জিলাপি নিচিনা যে পাক দিয়ে, সেই জিলাপি পাকৰ এইটো চকৰিটো। তো ইয়াতে বাৰু এতিয়া মানুহ উঠিয়ে আছে আৰু বাকী আছে উঠিবলৈ, যিহেতু এতিয়া 6টাহে বাজিছে, গতিকে লাহে লাহে মানুহবোৰ অহা আৰম্ভ হ'ব। আৰু এইটো দেখিছে নহয়, এইটো কিবা মেজিক ঘৰ আহিছে, কি মেজিক ঘৰ আহিছে নাজানো বাৰু। আৰু মাজে মাজে ভাবোঁ চকৰিবোৰকেনো কিমান দেখাই থাকিম, মই নিজকেওতো অকণমান দেখাব লাগে, কোনখিনি ঠাইতনো আছোঁ, কি কৰিনো আছোঁ, সেইখিনি। সেয়াই এতিয়া অলমষ্ট মোৰ চোৱা হৈ গৈছে আৰু দেই মেলা। এটা চকৰিত উঠিলোঁ, সেই নাওখনতে উঠিলোঁ বাৰু, বাকীবোৰত উঠা নাই, কাৰণ বাকীবোৰত আগত উঠিছোঁৱে। আৰু ইমান বেছি পইচা চবতে, 80 ৰুপিজ 70 ৰুপিজ, গতিকে কিমান উঠিব। এতিয়া মই গোটেইখিনি চালোঁ কৰিলোঁ, ভাল লাগিলে বাৰু দেই। এতিয়া মই যাওঁ, মেলাৰ পৰা ওলাই আহিছোঁ। আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। যিসকলে মেলা আহিছে বুলি গম পোৱা নাই, মোৰ ভিডিঅ'টোৰ যোগেদি যদি আপোনালোকে গম পায়, আপোনালোকে চাব আহিব পাৰিব, যিহেতু এতিয়া ৰ'দ দিছে। আৰু মেলা অহা এসপ্তাহ হ'লে বৰষুণৰ কাৰণে বহুতে গম নাপাবও পাৰে। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। যদিহে ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু চবতকৈ ডাঙৰ কথাটো হ'ল, যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ। বাই বাই।